বৰাক ব্ৰহ্মপুত্ৰৰ কংগ্ৰেছৰ মাজত বিভাজন নাই। এটো ক্লিয়াৰ কথা যে আমি কংগ্ৰেছ পাৰ্টি, কোনো বিৰোধ নাই। কংগ্ৰেছে স্থিতি স্পষ্ট কৰাৰ পিছতো বৰাকৰ কংগ্ৰেছী নেতাৰ কৌশলী মন্তব্য এক হৈ থকাটো দলৰ মত, কিন্তু কংগ্ৰেছক সিদ্ধান্ত জনাই দিছে বৰাকৰ নেতাই। দিল্লীত সংবাদ মেল পাতি সদৰি কৰিলে সাংসদ সুস্মিতাই। Barak Congress has every right to give its views. We have given our views. Ultimately, kya decision hoga, now is not the time to decide. Dole biyothita korileo janaprotinidhi hisabe bangali lokoloi sohanubhuti thakibo boli sposto koi montobbo kore sangsad Sushmita Debe. We are Bengali leaders. We sympathize with Bengali people. We have to sympathize with Bengali people. We cannot move away from them. কংগ্ৰেছত বিভাজন নাই বুলি স্পষ্ট কৰাৰ পিছত ক্ৰমাৎ সুৰ নৰম হৈছে বৰাকৰ কংগ্ৰেছী নেতাৰ। নীতিগতভাৱে কিছু ক্ষেত্ৰত মিলটো মই মানি লৈছোঁ, কিন্তু ভাৰতবৰ্ষ এখন ছেকুলাৰ এখন কাণ্ট্ৰি। এইটো কাণ্ট্ৰিত কেতিয়াও ধৰ্মৰ নামত বিল আহিব নোৱাৰে, ভাষাৰ নামত বিল আহিব নোৱাৰে। ওলোটাই বিভাজনৰ ৰাজনীতিৰে বিজেপিয়েহে বিগ বাষ্প বিয়পাই আহিছে বুলি গুৰুতৰ অভিযোগ সুস্মিতা দেৱৰ। চাহে ৱ' আসামিজ হো, বেংগলী হো, চাহে বেংগলী মুছলিম হো, আসামিজ মুছলিম হো, বিজেপিজ এজেণ্ডা ইজ টু ডিভাইড এণ্ড ৰুল। প্লিজ ডোণ্ট লেট দ্য বিজেপি এজেণ্ডা ডিভাইড আসাম, ইট ইজ নট নেচেচেৰী। বুধবাৰে নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত বৰাক কংগ্ৰেছৰ স্থিতি স্পষ্ট কৰাৰ উদ্দেশ্যে সাংসদ সুস্মিতা দেৱ আৰু বিধায়ক কমলাক্ষ দেৱ বুৰকাস্থই আয়োজন কৰিছিল এখন সংবাদ মেলৰ। এই দুয়োগৰাকী নেতাৰ ঘোষণা এন আৰ চি প্ৰকাশৰ পিছতহে বৰাকে ল'ব সিদ্ধান্ত। অসমত যদিহে 500,000 বিদেশী থাকে বেলেগ পৰিৱেশ হ'ব, আনহাতে 50,00,000 বিদেশী থাকিলে অন্য এক পৰিৱেশ হ'ব। গতিকে সিদ্ধান্ত লোৱাৰ সময় এতিয়াই অহা নাই। জব তক ফরেনার্স কি সংখ্যা আজ এনআরসি কে বাদ বাহার নি আয়েগা, হাম ইস পে ফাইনাল ডিসিশন কেসে লেঙ্গে। আজ 5,00,000 ফরেনার হোগা এক তরহ কা সিচুয়েশন হ্যায়, আগর 50,00,000 ফরেনার হোগা অলগ তরহ কা সিচুয়েশন হ্যায়। উই অ্যাজ বেঙ্গলিজ হ্যাভ নেভার স্পোকেন এগেইনস্ট দি আসাম অ্যাকর্ড, বাট ইউ ক্যানট ডিনাই দ্য ফ্যাক্ট দ্যাট উই হ্যাভ সিম্পথি। সংবিধানক মানি কেনে চলা মানুহ আমি, এইটো কারণে এইটলৈ কথা নকো। আর এতিয়া এনআরসিটো হব লাগে, এনআরসি হওয়ার পিছতে আমি চাই লম আর কথাটো কি আছে। সুস্মিতার মন্তব্য এক যদিও পূর্বৰ পৰাই ভিন ভিন বৰাক ব্ৰহ্মপুত্ৰ উপত্যকা। বৰাক ব্ৰহ্মপুত্ৰ উপত্যকাত আছে ভাষা সংস্কৃতিৰ পার্থক্য, কিন্তু তথাপি এক হৈ আছে এই দুইটা উপত্যকা। এই শান্তি অটুট ৰাখিবলৈ আহ্বান জনায় বৰাকৰ দুই কংগ্ৰেছ প্ৰতিনিধিয়ে। জব ভি আসাম মে এজিটেশন হুৱা হে ভাষা কে ওপর বরাক আর ব্রহ্মপুত্রা মে এক ডিফারেন্স রাহা হে, বাট দ্যাট ডজ নট মিন দ্যাট উই আর নট ইউনাইটেড ওয়েন ইট কমস টু আ ন্যাশনাল বিল। হোয়াট ইজ দ্য ফর্ম অফ দ্যাট বিল উই ডোন্ট নো, লেট দ্য বিল কাম না। ব্যুরো রিপোর্ট, নিউজ 18 অসম, নর্থ ইস্ট।